hello guys, welcome to our channel. যদি আপুনি আপোনাৰ মোবাইলটো টিভি ৰিমোট হিচাপে ব্যৱহাৰ কৰিব বিচাৰে বা টিভি ৰিমোটৰ এটা অপচন হিচাপে থব বিচাৰে তেন্তে আপুনি প্লে ষ্ট'ৰ যাব লাগিব আৰু প্লে ষ্ট'ৰ পৰা এটা ডাউনলোড কৰিব লাগিব ৰিমোট কণ্ট্ৰল বুলি। যদি আপোনাৰ এয়াৰটেল টিভি হয় তেনেহ'লে এয়াৰটেলৰ কৰিব, যদি টাটা স্কাই হয় টাটা স্কাই কৰিব। কিন্তু স্ক্ৰীনত দেখিছে এনেকৈ যে এতিয়া মই ডাউনলোড হৈ গ'ল ৰিমোট কণ্ট্ৰল, এইটো দেখিছে ডাউনলোড হৈ গ'ল। ডাউনলোড হোৱাৰ পিছত আপোনালোকে আপোনাৰ টিভিটো অন কৰক আৰু অন কৰি মোবাইলৰ এপ্লিকেশ্যনটো উলিয়াই লওক। ৰিমোটৰ যিটো এপ্লিকেশ্যন ডাউনলোড কৰিলোঁ সেইটো উলিয়াই লওক আৰু উলিয়াই লোৱাৰ পাছত এনেকৈ অন্য ৰিমোটৰ দৰে আপোনালোকে এনেকৈ টিপক আৰু টিপাৰ পিছত এনেকৈ সলনি হৈছে। এনেকৈ আপুনি যিকোনো এয়াৰটেল টিভি বা টাটা স্কাই বা যিকোনো টিভিৰ ৰিমোটৰ এপ্লিকেশ্যন প্লে ষ্ট'ৰৰ পৰা ডাউনলোড কৰি ব্যৱহাৰ কৰিব পাৰে। যদি ভিডিঅ'টো ভাল পালে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।